গাইছ সকলোৱে ভালে আছে আজি কঁঠাল খাবলৈ মন গৈছে গতিকে কঁঠাল গছৰ তলত গৈছোঁ এতিয়া কঁঠাল পাৰিবৰ কাৰণে এইটো হ'ল আমাৰ কঁঠালৰ গছ বেছি লগা নাই কেইটামান লাগিছে এই গছজোপা এইবছৰে লাজ আৰু কঁঠাল গছজোপা কাটি দিম চাওঁ কোনটো কাৰো সিটো কাৰোনে এইটো কাৰো এনেকে কঁঠাল গুলাক চাপৰতে লাগিলে ভাল লাগে কঁঠাল বুলি নহয় যিকোনো ফল চাপৰতে লাগিলে ভাল লাগে গতিকে কাৰো নেকি এইটো বেছি সৰু হৈ যাব নেকি ঠিক আছে মই কঁঠালটো কাঢ়ি লওঁ এই ডাঙৰটোকে কাঢ়ো এইটোকে কাঢ়ি লওঁ আঠাবিলা ওলাব ধরেছে কঠাল খাব ভাল কিন্তু আঠা লাগি ভয় ইমান লাগি আছে লৈ যাওঁ ধুনীয়া হৈ গ'ল দেই নাকে খাই চাওঁ এইটো হ'ল ঘৰতে বনোৱা এটা চিম্পুল ধৰণৰ কেক বেয়া হোৱা নাই ভালেই ভালো কোনে কোনে এনেকে ঘরতে কেক বনায় খাইছে জনাবাচোন কমেন্ট বক্সত কমেন্ট করে গাহৰি গাড়ি বা এতিয়া বনাব লৈছোঁ কঁঠালৰ চব্জিখিনি এতিয়া লাহে লাহেকৈ বনাই থাকিম যেহেতু কঁঠালৰ সবজি বনাওঁতে অলপ টাইম লাগে কঁঠালৰ চব্জিখিনি মই আজি গ্ৰেভি ধৰণৰ নবনাওঁ আলু আলু যেনেকৈ ভাজে ড্ৰাই সেনেকৈ ড্ৰাই দি মছলা দি কেনে ভাজিম যিহেতু কঁঠালটো একেবাৰে কোমলীয়া তাতে আৰু বইল কৰাৰো প্ৰয়োজন নাই বইল কৰা নাই বইল নকৰাকৈ একেবাৰে কোমলীয়া কঁঠাল যিহেতু এনেকৈ মছলা চছা দি তেল অলপ বেছিকৈ দি কেনে ধুনীয়াকৈ আলুৰ দৰে ভাজি খাম কঁঠালৰ ভজাটোত অৱশ্যে ইমান মছলা দিয়া নাই মছলা মানে কি আদা নহৰু জলকীয়া পেজ তাৰপিছত জলকীয়া গুড়ি আৰু ঘৰতে বনাই থোৱা জিৰা গুড়ি গৰম মছলা গুড়ি আৰু ধনিয়া গুড়ি সেইখিনিয়ে দিছোঁ বিশেষ আৰু বেলেগ মছলা দিয়া নাই অৱশ্যে মছলাবিলাক আমি ঘৰতে কটা মছলাবিলাক আনি ঘৰতে শুকাই গুড়ি কৰোঁ ঘৰতে গুড়ি গুড়ি কৰিলে মছলাবিলাক খাবলৈ বেছি ভাল হয় চব্জিত দিলে মজা কালাৰটো দেখিবলৈ বৰ ধুনীয়া হৈছে এতিয়া ইয়াতে অলপ ধুনীয়া পাত কাটি দিওঁ তাৰপিছত বাচন এটাত উলিয়াই লওঁ আজি পূৰা কঁঠালৰ ভাজাটো হেঁপাহ পলুৱাই খাম দেই অৱশ্যে ভজাখিনি দেখি মোৰ ভাতৰ ভোক লাগি গৈছে এতিয়া যিহেতু দুপৰীয়া হৈছে মোৰো ভাত খোৱাৰ টাইম হৈ গ'ল আৰু ভোকো লাগিছে চ' আজি ভাতৰ লগত কি কি আইটেম আছে দেখুৱাই আছোঁ প্ৰথমতে ল'লোঁ বিলাহী তিঁহৰ ছালাড তাৰপিছত ঢেকীয়া কণীৰ ভাজা ছজনা আৰু লোকেল মুৰ্গীৰ চবজি অলপ তিলৰ চাটনি তাৰপিছত ল'লোঁ মাছ জহা ফুলেদি বনোৱা মাছৰ জোল তাৰপিছত ল'লোঁ গাহৰি মাংস বিলাহী দি বনোৱা লাষ্টত ল'লোঁ মোৰ খাব মন যোৱা আজি স্পেচিয়েল ফুড হ'ল কঁঠালৰ ভাজা চ' এতিয়া মই দেৰি নকৰি খোৱাৰ আৰম্ভ কৰি দিওঁ যিহেতু ভোক লাগিছে আৰু থাকিব নোৱাৰোঁ ভিডিঅ'টো ভাল লাগিলে লাইক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব তেনেহ'লে মই এতিয়া বেৰি নকৰি লাগি যাওঁ